দেখো যদি ভাল লাগে। এটা আইবুর স্টুডিও হয়ে আছো, তারপর আর দেখাম আমি আজি তা এইটু বনাম। তো ইয়াত আমার বাইক খুন্দিয়ালে, তারপর দাদাজনের দাদাগিরি পুরা ভাঙিছে। দেখিছা ন, যিহেতু জাস্ট আহি পালো কে টি এম সার্ভিস সেন্টার, আহি পা বহুতখিনি টাইম হল, আর ইয়াতে যেহেতু পার্টস নাই, আর পার্টসটা এতিয়া অর্ডার করব লাগিব। আর বাইকখন কি হয়েছে আপনার দেখাই দিব। হেডলাইটটোরে বহুত দাম, যদি বাইকখনটো ভাইজা চাইজাটো কিয় ভাঙিলে হয় তাহলে একো প্ৰব্লেমেই নাছিলে, কিন্তু হেডলাইটটো বহুত দাম। যিহেতু হেডলাইট গমে পাব লোকে, কে টি এমৰ পাঁচ পোৱাতে বহুতখিনি টান, সেইটো কাৰণে অফ শ্ব এতিয়া যিহেতু তিনিটা জেগাত আছে বুলি কৈছে, মানে শ্ব কৰিছে অনলাইনত, তেজপুৰ, ডিব্ৰুগড়, তিনিচুকীয়া ছাৰ্ভিচ চেণ্টাৰত ফোন মাৰোঁ, ৰুটি আছে সেটা কৰিব লাগিব। আৰু মনচুনটো দিয়া হৈ আছে, তাৰপৰা কি হৈছে গোটেই কাহিনীটো আপোনালোক যিহেতু হেলমেটত গপ নাছিলে, যদি আপোনালোকে লাইভ দেখা পালে হয় যোনখিনি শ্বট গুচি যোৱা নাই, মই আছিলোঁ সেইটো কাৰণে অফ শ্ব চাওঁ কি হয় এতিয়া। এইটোতে আপোনালোকক গোটেইখিনি কাহিনী কৈ আছোঁ মই, যিহেতু মোৰ গপ নাছিলে হেলমেটত, নহ'লে আপোনালোকে লাইভ দেখা পালে হয় কেনেকুৱা কি হৈছে, গোটেই এভিডেন্স পাই গ'লোঁ হয়, কিন্তু ভুলটো মোৰ নাছিলে। গাড়ী এখনো আপোনাৰ গম পায় ইন'ভাটো কিমান লাম্বা গাড়ী, সেই গলি ইমান নাওমনি গলি পে সি ওলাই আহিছে, হয় নামাকে আৰু 80% ওলাই আহিছে, আৰু মোৰ বাইকখন আছিলে 15-20 আছিলে, মোৰ স্পীডত থাকিলোঁ হয়, মোৰ লগত জন আছিলে, আৰু মোৰ লগত জন আছিলে, জন চিটকি গ'লে হয়, জনে চিটকি গ'লে হয়, কিন্তু তার বাম্পার গৈছে, হেডলাইট ভাঙিছে, মোর হেডলাইট গোটেই ঘুরা, আর তাহি বিহেভিয়ার ঠিক নাই, আর মানটো ফার্স্টে যে বিহেভিয়ারটো বহুত উডলি বিহেভ করি আছিলে, তারপর হিতাব কলো যে আপনার গাড়ি দাম কিমান মানে খরচা হব, কিছু 5-6 হাজার, মোর তাতকে মোর 3 গুণা বেশি, আর যেহেতু তিনটা জায়গাত পাওয়া কথা আছে, ডিব্রুগড়, তিনচুকিয়া আর তেজপুর, দুটা জায়গাত নাই, তেজপুরত আছে, আর মন ভাই কথা পাতি দিছে রেস্টুরেন্ট গৈ কেনে হিসাব পেমেন্টটো কৰিম মই তেজপুৰৰ ছাৰ্ভিচ চেণ্টাৰত, আহিব পাঁচ। আৰু এটা কথা, যিটো এটা কথা আপোনালোক কওঁ, ভুল অকল যে বাইক চলোৱা মানুহ যে ভুল হ'ব এইটো নহয়, চব গাড়ী এখন চলাইছে ইমান ডাঙৰ গাড়ী, আৰু তাৰ লগত সি কি কৰিছে, হোৱাইট নাম্বাৰ প্লেট লৈ কেনে সি শ্বিলঙত টুৰিষ্টবোৰ লৈ কেনে সি ভাড়া মাৰি আছে, তাৰ লগত টুৰিষ্টবোৰো আছে, সিহঁতে নিজেই কৈছে হৰেণ মাৰা নাই, ভাবক ইমানখিনি মানুহ লৈ সি গৈ আছে, যদি মোৰ জেগাত নহ'লে যদি বেলেগ মানুহ হ'লেতো কাইজা কৰিলে হয়, আৰু মই এনেকুৱা একো ভয়ে খোৱা নাছিলোঁ, কিন্তু এটা বস্তু বেয়া লাগিছে বাইকখনৰ, আজিলৈকে আপোনালোকে গমেই পায় ইউটিউবত অহা পীৰা, আজিলৈকে আপোনালোকে গমেই পাইছে মোৰ বাইকখন এনেকৈ একো হোৱা নাছিলে, কিন্তু কোনো কিবা হ'ব লগা থাকিলে হ'বই, ডাঙৰ ফাৰা এটা আছিলে চাগে, সেইটো কাৰণে সৰুতে হৈ গ'ল, এতিয়া মনটো বেয়া লাগি আছে, এইটো একো নাই আৰু। নিশান এয়া ক'বা নেকি তুমি, মানে চক বাহিৰত ইমান জেগাত ঘূৰিলোঁ, লাডাখ গ'লোঁ, টাৱাং গ'লোঁ, ক'ত ক'ত গ'লোঁ বাইক লৈ, একো হোৱা নাই আপোনালোকৰ মৰম ভালপোৱাৰ বাবে, আশীৰ্বাদ বাবে, কিন্তু দেখা গৈছে নে এতিয়া কি হৈ গ'ল, মই বাইক মানে মোৰ একো প্ৰব্লেম মোৰ হোৱা নাছিলে, মানে মোৰ বাইকখন ভাঙিছে মই কেনেকুৱা কি কৰিব পাৰিম, কিন্তু বেয়া লাগিছিলে বাইকখন, মই এতিয়া 6 মাইলৰ যে বাইকখন চলাইছোঁ, মোৰ হাত কঁপি আছে, মই কিবাকৈ ছাৰ্ভিচ চেণ্টাৰলৈকে আহিছোঁ, মই এতিয়া বাইক কৈছোঁ মই বাইক লৈ যাব নোৱাৰোঁ, মই কিবাকৈ হয় অৰ্ডাৰ কৰিম, পাই গ'লোঁ সেইখিনি আৰু, আৰু গোটেইখিনি ক্লিপ জনে গোটেইখিনি ক্লিপ লৈছিলে, সেই গোটেইখিনি ক্লিপ মই ইয়াত দিম আপোনালোকে চাব, তাৰ গাড়ী নাম্বাৰ প্লেটো থাকিব, মই একো ভয় কৰা নাই, মোৰ একো ভুল নাছিলে, যদি মোৰ ভুল থাকিলে হয় মই উৰি গ'লোঁ হয়, ই উৰি গ'লোঁ হয়, বাইক গোটেইখিনি ঘূৰা হৈ গ'লে হয়, মই একো ভুল নাছিলে, সেইটো কাৰণে মই দিম, সেইটো কিবা পুলিচত যদি FIR কৰে এলৱেজ ৱেলকাম, মই নিজে যাম, গৈ কেনে মই নিজে কথা পাতিম, আৰু এতিয়া সেই বাইকত যিমানখিনি পইচা আছে সেই গোটেইখিনি দিব লাগিব, তাৰ মই গাড়ী গোটেইখিনি পইচা দি দিম, তো সেইটোৱে কথা। তাৰপিছত গণেশগুৰি মোৰ মানে এপইণ্টমেণ্ট আছিলে, চ' গৈ আছিলোঁ ষ্টুডিঅ'ত, এনেকুৱা ইঞ্চিডেণ্ট হ'ল, তই গৈ কেনে চলত এইটো বনাম, বাই বাই।
যিহেতু মোৰ কমপ্লিট হৈ গ'ল, ক্লাইণ্টজন ইমান দূৰৰ পৰা আহিছে, মংগলদৈৰ পৰা আহিছে, আহি কিনে বহুত টাইম ৰখিছে, মোৰ এক্সিডেণ্টো হৈ গ'ল, সেইটো কাৰণে মই ক'লোঁ যে মোৰ অলপ টাইম লাগিব, একো নাই ৰখি দিম, ৰখিলে সেইটো কাৰণে থেংক ইউ ছ' মাছ, আপোনালোকে আহিলে যদি ৰখে বেয়া নাপাব, এনেকুৱা কিছুমান প্ৰব্লেমতে মই ফাঁচোঁ মানে, নহ'লে মই ষ্টুডিঅ' জলদি আহোঁ। আৰু এটা কথা, বাইকখনৰ মই তিনিটা চাৰিটা জেগাত আমাৰ জনাতে কথা পাতিছে, তাৰপিছত মোন ভাই হওঁতে কথা পাতি আছে, এতিয়ালৈকে একো খবৰ তেনেকুৱা পোৱা নাই যে হেডলাইট পাম নাপাম, মানে 50-50% মানে, যিহেতু মডেলটো মোৰ চাব লাগিব, যদি মডেলটো যদি BS6 হেডলাইটটো নহ'ব, আৰু চাওঁ আৰু বাইকখনো মিছ কৰিম বাৰু, যিহেতু ৰাতি মোৰ লগতে বাইকখন থাকে, বিচনাৰ ওচৰতে বাইকখন থাকে, ৰাতি যেতিয়া ঘৰত যাম বাইকখন বহুত বেছি মিছ কৰিম, যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা মই 100% ট্ৰাই কৰিম বাইকখনত, মই কেতিয়াবা ছাৰ্ভিচিঙত আজি চাগে এদিন থাকিব, চাওঁ কি কৰোঁ, গোটেই পাওঁ তেতিয়াহ'লে লগে লগে অৰ্ডাৰ কৰিলোঁ, আৰু আপোনালোকক গাড়ীখনৰ গোটেই ক্লিপ জন ক্লিপ লৈছে, আপোনালোকে গোটেইখিনি আপোনালোকক দেখালোঁ, আপোনালোকে চাইছে মানুহটো দাদাগিৰি চাইছে নাই, এটলিষ্ট তই ভুল কৰিছ, তই দাদাগিৰিকে দিব লাগে, ময়ো দম দিব পাৰিলোঁ হয়, মই তাত একো কোৱা নাই, লাষ্টত বিজেগাঁওতে আহিল, আমাৰ নিচানতে গ'ল, গৈ কিনে মই জাষ্ট মানে হাত চাত কপি আছে, মই বাইক চলোৱা একদমেই মন নাছিল মানে, সিহঁতৰ ফোন মাৰিলে ক'ত আছো, মোৰ তেনেকুৱা প্ৰব্লেম হ'ল, সিহঁতে আহিল, তাৰপিছত মানুহটোকো যাব, যিহেতু চব বাহিৰৰ পৰা টুৰিষ্ট এজন আহিছে, যেতিয়া আহি কিনে আমাৰ অসমত যদি গুৱাহাটীত যদি স্পেচিয়েলি যদি এনেকুৱা উৎপাত হয় আহিব, এই আৰু মানুহজনে টুৰিষ্টৰ যিমান ভিতৰত ল'ৰাকেইটা আছে সিহঁতে নিজে গৈছে যে আপোনালোকে একো ভুল নাই, এই হৰেণ মৰা নাই, তাতে সিহঁতৰ দাদাগিৰি, পিছত মই ভাবিলোঁ আৰু তাৰো লোকচান যাব, অলপ হ'লেওতো তাৰ যাব, মোৰতো বহুত বেছি যাব, কিন্তু একো নাই, চ' সেইটোৱে আপোনালোকে চাব কি হয় পাছলৈ হেডলাইট পাওঁ নে নাপাওঁ।